আজি কিছু সময় আগতে APSCৰ যে ফলাফল ঘোষণা করলে এই ফলাফল ঘোষণা করেছে আর দীক্ষিত দাসে অসমৰ ভিতৰে দ্বিতীয় স্থান লাভ করেছে তেখেত বিপুল দাস আর মঞ্জু দাসৰ সুযোগ্য সন্তান গুৱাহাটীৰ মালিগাঁও নির্বাসী তেখেতসকলৰ দেউতাক বিপুল দাসে মালিগাঁওতে NFLOত চাকরি করে বিষয়া পদত আর তেখেতৰ সন্তান প্রথমতে ডনবস্কোত পড়েছিল তারপর ফেকাল্টিত পড়েছিল আর আজি সমগ্র অসমৰ ভিতৰে দ্বিতীয় স্থান লাভ করেছে এই মুহূর্তে আমার লগত আছে আমি তেখেতসকলৰ বাসগৃহত আছো আমার লগত ক্যামেরা তুষার আর মই আছো দেখাইছো আমি দীক্ষিতক দেখাইছো আমি পোনে পোনে আমি প্রথমতে News18 অসম নর্থ ইষ্টৰ তৰফৰ পৰা তোমাক কংগ্ৰেচুলেশ্যন দিছো ধন্যবাদ খুব ভাল লাগিছে আমারও আর আমি গোটেই অসমৰ নম্বৰবোৰ পাই আছিলোঁ এক নম্বৰ কোন হৈছে 70 নম্বৰ কোন হৈছে সব চাই আছিলোঁ দ্বিতীয় স্থানত দীক্ষিত দাস আমি নামটো দেখিছোঁ গতিকে এই ৰিজাল্টটো পৰছে কি কবা বহুতে ভাল লাগিছিলে এক্সপেক্টেড নাছিলে আৰু মই তেনেকৈ ভবা নাছিলোঁ কি মানে ৰেংকটো আহিব বুলি কিন্তু কষ্ট কৰিছিলোঁ ভাবিছিলোঁ কি মানে কিবা এটা পাই যাম বুলি ভাবিছিলোঁ আৰু হয় স্কুলিঙৰ এক্সপিৰিয়েঞ্চ আৰু তাৰপিছত ফেকাল্টি কলেজ অকণমান এইখিনি কথা আমাৰ দৰ্শক জনাওচোন এইটো এক্সামটো তেনেকৈ অলপ এনালিটিকেল বেছ হয় আৰু স্কুল মই ডনবস্কোৰ পৰা কৰিছিলোঁ ডনবস্কোৰ মানে 1-10 পঢ়িছিলোঁ তাৰপিছত মই ফেকাল্টি হায়াৰ ছেকেণ্ডেৰী স্কুলৰ পৰা 11-12 কৰিছিলোঁ তাৰপিছত মই হালদিয়া ইনষ্টিটিউট অফ টেকনলজিৰ পৰা বিটেক ডিগ্ৰী কৰিছিলোঁ কম্পিউটাৰ ছায়েন্স এণ্ড ইঞ্জিনিয়াৰিঙত তাৰপিছৰ পৰা মই চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছিলোঁ ইয়াত পৰীক্ষাটোৰ সময়ত কেনেধৰণৰ হৈছিলে আৰু কেনেকুৱা ইয়াৰ কাৰণে প্ৰিপাৰেশ্যন কেনেকুৱা আছিলে প্ৰিপেৰেশ্যন বহুত মানে বহুত ছাবজেক্ট থাকে তো ডিভাইড কৰি কিনে প্ৰিপেৰেশ্যন কৰিছিলোঁ তাৰপিছত মানে প্ৰথমতে ভাবিছিলোঁ কি বহুত টাফ হয় তাৰপিছত লাহে লাহে যেতিয়া মানে কনচেপ্টবোৰ ক্লিয়াৰ হৈ আছিলে ভাবিছিলোঁ কি মানে হৈ যাব তেনেকুৱা টাইপ হৈছিলে হয় মানে দ্বিতীয় স্থান পাম বুলি ভবা নাছিলে নাই সেইটো ভবা নাছিলোঁ কিন্তু মই খালি মই ফ'কাছ আছিলে কি মানে মই পঢ়িব লাগে আৰু জানিব লাগে আৰু কনচেপ্টবোৰ ক্লিয়াৰ থাকিব লাগে সেইটোৱে এইবাৰৰ যি ছিলেকশ্যন আছিলে তাত ফাৰ্ষ্ট চইচ ছেকেণ্ড চইচ এনে পৰীক্ষা দিওঁতে কেনেকুৱা হৈছিলে পৰীক্ষাত দিওঁতে গম নাপায় ন ৰিলেটিভ এক্সাম হয় মানে বহুত কিন্তু মই ভাবিছিলোঁ কি মানে যি যেনেকৈ মানে এটা ষ্ট্ৰেটেজি বনাইছিলোঁ মই সেইটো ফ'ল' কৰিছিলোঁ আৰু তো সেইটোত মানে ভাবিছিলোঁ কি মানে ক্লিয়াৰ হৈ যাব বুলি ভাবিছিলোঁ আৰু কিন্তু ক'ব নোৱাৰি ন এইটো এক্সামটো অলপ টাফ হয় হয় আমি সৰুতে যেতিয়া লিখিছিলোঁ যে এম ইন লাইফ সকলোৰে এটা জীৱনৰ এটা এইম থাকে তোমাৰ এম লাইফ জীৱনৰ এইম কি আছিলে মানে মানে চিভিল ছাৰ্ভিচ তেনেকৈ এইম নাছিলে ফাৰ্ষ্টতে প্ৰথমতে আছিলে ভাবিছিলোঁ কি মানে কোডিং কৰি মানে বেছি গেম ডেভেলপাৰ হ'ম বুলি ভাবিছিলোঁ কি হ'ম বুলি ভাবিছিলোঁ গেম ডেভেলপাৰ হ'ম বুলি ভাবিছিলোঁ কিন্তু যেতিয়া মানে ফাইনেল ইয়াৰ যি আছিলোঁ যেতিয়া বিটেক ডিগ্ৰীত তেতিয়া মানে পঢ়ি কিনে বহুত ভাল লাগিলে আৰু মানে পাপাই মোক ক'লে কি মানে তই চিভিল ছাৰ্ভিচ ট্ৰাই কৰিব পাৰ তেতিয়া মই চিভিল ছাৰ্ভিচৰ মানে যেতিয়া পঢ়িলোঁ বহুতখিনি কথা জানিলোঁ তাৰপৰা মই আকৰ্ষণ হ'ল আৰু চিভিল ছাৰ্ভিচৰ প্ৰতি আৰু তেনেকৈ আৰু মানে সেইটোতে মানে কনচেনট্ৰেট কৰিছিলোঁ আৰু এটা ফ'কাছ দি হয় মই তোমাৰ কথা পাতিম আপোনাকো শুভেচ্ছা জনাইছোঁ আপোনাৰ ল'ৰাই আজি অসমৰ ভিতৰত দ্বিতীয় স্থান পাইছে কি ক'ব ভালেই লাগিছে মা ভগালী বিহুৰ ভগালী বিহু আছে সেইকাৰণে অলপ ভালেই লাগিছে ভাবিছিলো কিবা এটা হব লাগে আৰু এনেকে ভাবিছিলো সেইটো হয় আৰু হৈ গল আৰু সৰুৰ পৰা তাৰ পঢ়া শুনাৰ ক্ষেত্ৰত আপোনাৰ ধৰক সৰুৰ পৰা দুয়োতে তাৰমানে একেলগে পঢ়া শুনা নিজে কৰিছিল নহয় ল'ৰা নহয় ছোৱালীটো ডাঙৰ ল'ৰাটো সৰু দুয়োটাই তাৰমানে মিলামিলিকৈ পঢ়া শুনা কৰিছিল ক'ব নালাগিছিল আৰু পঢ়াটোৰ কথা সিহঁতক এই আৰু এনেকুৱা কেতিয়াবা মনত দুখ থাকে নেকি যে হাইস্কুল শিক্ষান্ত পৰীক্ষাত ষ্টেণ্ড কৰে কিন্তু CBSEলৈ গুচি গ'ল গতিকে আপোনাৰ ল'ৰাৰ নামটো নোলালে এনেকুৱা কেতিয়াবা মনত থাকি যায় নেকি নাই এনেকুৱা নাই আৰু পঢ়াটো পঢ়িছে আৰু ফলাফলটো আৰু অলপ বেয়াও হয় কেতিয়াবা পঢ়া পৰীক্ষা চৰীক্ষাত এক্সামত সেয়ে আৰু এতিয়া ফলটো ভাল পাইছোঁ আৰু লাষ্টত ভাইটি মই কি কৈছোঁ বুজি পাইছানে এটা সময়ত যেতিয়া 90 দেউতাই বুজি পাব 90 দশকৰ ফালে প্ৰথম দ্বিতীয় তৃতীয় প্ৰথম 10টামানৰ 5টা 8টামান ডনবস্কোই ষ্টেণ্ড কৰিছিলে কিন্তু তোমালোকে CBSE হৈ গ'লা সেৱা থকা হ'লে গোটেই অসমত জনপ্ৰিয় হৈ থাকিলেহেঁতেন সেই কথাটো কেতিয়াবা আক্ষেপ থাকে নেকি মনত তেনেকৈ নাথাকে CBSE হোৱাৰ পিছত মানে অলপ এডভান্টেজো হয় CBSE কাৰণ CBSE অলপ পেটাৰ্ণটো চেঞ্জ হৈ যায় অবজেক্টিভ বেছো আহে যোনটো অবজেক্টিভ বেছ থাকে সেইটোৰ মানে পিছলৈ হেল্প কৰে তাৰ কাৰণে CBSE ঠিকেই আছিলে আৰু মই তেনেকৈ একো এমো কৰা নাছিলোঁ তেনেকৈ যে ৰেংকৰ কথা
অঁ ঠিকে ঠিকেই কৈছে, মাঘৰ বিহুত বিহুতটো মানে ভাল খবৰ পালে ভালেই লাগে, এনেই ভাল লাগে, তাতে আকৌ বিহু, গতিকে ভালেই লাগিছে। আপোনাৰ আপোনাৰ স্কুলিং আৰু কলেজ ক'ত আছিলে? মইতো মোৰ গাঁৱৰ পৰা স্কুলত, মই গাঁৱৰ পৰা আহিছিলোঁ, মই মোৰ গাঁও আছিল হানপাৰা হাৰপাৰা হাই স্কুল, মিৰ্জাৰ পৰা 10 কিলোমিটাৰমান দূৰ হয়। মই মিৰ্জা চাব ডিভিজনৰ ভিতৰত 2nd পজিশ্যন পাইছিলোঁ। তাৰপিছত মই কটন কটন কলেজ, তেতিয়া আমাৰ কটন কলেজ এতিয়া ইউনিভাৰ্চিটি হ'ল, গোটেই কটনত মই 11-12 আমাৰ তেতিয়া পি ইউ চায়েন্স আছিল আমাৰ সময়ত, পি ইউ চায়েন্সত মই চায়েন্সত কৰি তাতো 1st ডিভিজন পাইছিলোঁ। তাৰপিছত মই ইঞ্জিনিয়াৰিং কলেজত গ'লোঁ, আসাম ইঞ্জিনিয়াৰিং কলেজ, আসাম ইঞ্জিনিয়াৰিং কলেজৰ পিছত পাছ কৰাৰ পিছত মই ৰেলৱেত সোমালোঁ। মই যিটো কথা দীক্ষিতক আৰু মাক মাকক সুধিলোঁ, সেইটো আপুনি ভালধৰণে গম পাব। আগতে ডনবস্কৰ প্ৰথম 10টাৰ ভিতৰত 6-7টা ষ্টেণ্ড থাকেই। আপোনাৰ ল'ৰা যেতিয়া চি বি এছ চি হৈ গৈছিলে আৰু যেতিয়া ছেবাৰ ৰিজাল্টবিলাক দিয়ে, আপোনাৰ ক'ৰবাত অলপ কেতিয়াবা মনত দুখ লাগেনে? দুখটো মোৰ এই ক্ষেত্ৰত, মোৰ মানে ক্ষেত্ৰত এইকাৰণেই দুখ লাগে, কাৰণ মই ষ্টেণ্ড কৰিব পৰা নাছিলোঁ। গতিকে মই ভাবিছিলোঁ মোৰ ল'ৰা ছোৱালী যদি কাৰোবাৰ ষ্টেণ্ড কৰিলে হয় তেতিয়াহ'লে অলপ ভাল লাগিলে হয়। কিন্তু যেতিয়া চি বি এছ চি দুইজনো যেতিয়া গ'ল চি বি এছ চিত, তেতিয়া আৰু সেইটো কৰা নাই, সেইটো আৰু ভাবিছিলোঁ কি যে ভাল মাৰ্কছ আনিব লাগিব আৰু সেইটোৰ ওপৰত ধ্যান দিছিলোঁ। আজি আপোনাৰ সপোনটো পূৰণ হ'ল, 2nd হৈছে গোটেই অসমৰ ভিতৰত? ঠিক তেনেকুৱা সপোন বুলি নহয় আৰু, ভাল লাগিছে আৰু, ভাল লাগিছে আৰু, পাইছে এটা মানে কষ্ট কৰিলে যিটো ফল পায় সেইটো ফলটো পাইছে আৰু, সেইটোৱে সেই হিচাপে ভাল লাগিছে। তুমি অৱসৰ সময়ত কি কৰি ভাল পোৱা, পঢ়া শুনাৰ উপৰিও? যেতিয়া ফ্ৰী টাইম থাকে তেনে তেতিয়া মানে মই বেছি মানে কম্পিউটাৰ বা কম্পিউটাৰ ইউজ কৰোঁ আৰু, বা ফৰ্মুলা 1 চাওঁ, আৰু এনিমেৰ প্ৰতি অলপ হেৰি আছে, ইণ্টাৰেষ্ট আছে। ইণ্ডিয়ান কোন স্পৰ্টছ পাৰ্চনক তুমি বেছি ভাল পোৱা, ক্ৰিকেটে হওক, ফুটবলে হওক, বা অন্যান্য ইভেণ্টতে হওক? স্পৰ্টছ পাৰ্চন ইণ্ডিয়াৰ ভিতৰত মানে বিৰাট কোহলিয়ে ভাল হয় হয়, আৰু তাৰপিছত ধোনী, এম এছ ধোনীৰ কেপ্টেইন কোল। কি খেল চাই ভাল পোৱা? এনেই ফৰ্মুলা 1 চাওঁ মই। হয় ঠিক আছে, তোমাৰ অনাগত দিনৰ কাৰণে আমি আকৌ নিউজ18 শুভেচ্ছা জ্ঞাপন কৰিলোঁ। হয় থেংক ইউ।